Namaskar, মই ৰূপা হৈকা তোমালোকক মোৰ অনলাইন ক্লাছলৈ আজি স্বাগতম জনাইছো মই আজি চতুৰ্থ শ্ৰেণী ইংলিছৰ প্ৰথম পাঠৰ প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম তোমালোকে মন দি শুনি যাবা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আহাচোন আমি আজি তোমালোকৰ প্ৰথম পয়েমটো ও লুক এট দা মুন এ পাঠটি এক্টিভিটিজখিনি আলোচনা কৰোঁ আহা The activities are pratham question to ask let's find how much we have understood. The question number 8 dia ase what is the name of the poem? What is the name of the poem? Your answer to hobo. Tumaloke likhi jaba dei logote. E answer to hobo. Moi akol answer to di jam. Tumaloke question to likhi loba. What is the name of the poem? Mane poem tur naam ki asil? Te ami likhi jam the name of the poem is কি হল আনসারটো দা নেম অফ দা পোয়েম ইজ ও লুক এট দা মুন এটা কোয়েশ্চন নাম্বার বি কোয়েশ্চন নাম্বার বি টুত কি দিয়া আছে হোয়াট লুকস লাইক এ ল্যাম্প ইন দা এয়ার হোয়াট লুকস লাইক এ ল্যাম্প ইন দা এয়ার এটা বতাহত লেমৰ নিচিনা কৈ কাক দেখা গৈছিল লেম্পটোৰ নিচিনা চাকিটোৰ নিচিনাকৈ আমি কি দেখা পাইছিলোঁ মুনটোক গতিকে এনচাৰটো আমি কি বুলি লিখিম আহাচোন লিখোঁ দ্য মুন লুকস লাইক এ লেম্প ইন দ্য এয়াৰ আনসারটো কি হল দা মুন লুকস লাইক এ ল্যাম্প ইন দা এয়ার এটা সি কোয়েশনটোলে আহা হোয়াট ডাজ দা মুন লুক লাইক হোয়েন সি ইজ স্মলার সি আনসারটো হব হোয়াট ডাজ দা মুন লুক লাইক হোয়েন সি ইজ স্মলার তাই যেতিয়া সৰু হৈ আছিল মুনটো যেতিয়া সৰু হৈ আছিল দেখিবলৈ কেনেকুৱা লাগিছিল এতিয়া দা মুন লুকস লাইক এ বো হোৱেন সি ইজ স্মলাৰ আহা আমি লিখো এতিয়া এতিয়া ডি কুৱেশ্যনটো চোৱা হোৱাট ডাজ দ্য মুন লুক লাইক হোৱেন চি গ্ৰ' বিগাৰ যেতিয়া তাই ডাঙৰ হৈছিল তেতিয়া মুনটো দেখিবলৈ কেনেকুৱা হৈছিল যেতিয়া মুনটো ডাঙৰ হৈছিল তেতিয়া দেখিবলৈ কেনেকুৱা হৈছিল যেতিয়া মুনটো ডাঙৰ হৈছিল তেতিয়া দেখিবলৈ এটা ডাঙৰ অ' নিচিনা হৈছিল গতিকে আমি আনচাৰটো কি লিখিম দ্য মুন লুকস লাইক এন অ' হোৱেন চি গ্ৰ'জ বিগাৰ আহা লিখো
এতিয়া আমি এক নম্বৰ কোৱেশ্যনখিনি আমাৰ ডিসকাছ কৰি হে হল এতিয়া আহা আমি দুই নম্বৰ কোৱেশ্যনখিনি ডিসকাছ কৰো এটা দুই নম্বৰ কোৱেশ্যনটো দিয়া আছে রাইমিং ওয়ার্ডস তোমালকে জানাই রাইমিং ওয়ার্ডস মানে কি রাইমিং ওয়ার্ড হল তোমালকে নিশ্চয় জানাই রাইমিং ওয়ার্ড হল আমাৰ উচ্চারণটো মিলিব লাগিব তা মানে আমাৰ অসমীয়াতে ধৰা তোমাৰ আমি যদি কওঁ মা তেতিয়া আমি কি বুলি কম সা তেনে কই মা সা তেনে কা ভাত সা তেনে কা টাইপত আমি ইংলিছত এতিয়া তোমালোক কেটামান দিয়া আছে এই পয়েমটোৰ পৰা তোমালোকে এখনি বিচাৰি লিখিব লাগে এটা সোৱা টুক নুন হেয়াৰ ফাদাৰ বুকস রেম কাউ টলার এটা দিয়া আছে তোমালোকে এই পয়েমটোৰ পৰা ইয়াৰ পৰা একে উচ্চারণৰ শব্দকেইটা বিচাৰি লিখিব লাগে ইয়াত দিয়া আছে টুক মই লিখি যাম তোমালোকে চাই যাবা টু এনসাৰ এতিয়া টুক টুক এই পয়েমটোত আমি টুকটো কাৰ লগত একে মিলিছে লুক টুক হব লুক নুন এতিয়া চোৱাচোন আমি পয়েমটোৰ পৰা কি কি পালোঁ টুক টুক কি হ'ব লুক নুন মুন হেয়াৰ এয়াৰ ফাদাৰ মাদাৰ বুকস লুকস লেম্প লেম্প কাউ বো টলাৰ স্মলাৰ এতিয়া বুজি পালানে তোমালোকে এইকেইটা হ'ল ৰাইমিং ৱৰ্ড তাৰপৰা তোমালোকৰ কুৱেশ্যন নাম্বাৰ থ্ৰীত দিয়া আছে ৰাইট দ্য অপ'জিট অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ ইয়াত দিয়া আছে অ' লুক এট দ্য মুন চি ইজ চাইনিং আপ দেয়াৰ এতিয়া আণ্ডাৰলাইন কোনকেইটা ৱৰ্ডত দিয়া আছে চি আৰু আপ এতিয়া অপ'জিট ৱৰ্ড মানে কি তোমালোকে বিপৰীত শব্দটো ইয়াৰ লিখিব লাগে চিৰ বিপৰীত শব্দ কি হ'ব চি মানে কি বাৰু চি মানে তাই গতিকে চিৰ বিপৰীত শব্দ কি হ'ব তোমালোকে চিৰ অপ'জিট ৱৰ্ড কি হ'ব চি চি মানে তাই গতিকে হি আপ আপ মানে ওপৰত ইয়াৰ অপ'জিট ৱৰ্ড কি হ'ব ডাউন এবাৰ কুৱেশ্যন নাম্বাৰ ফ'ৰত কিছুমান তেনেকুৱা অপ'জিট ৱৰ্ডৰ পেয়াৰ দিয়া আছে তোমালোকে চাই লোৱা এইকেইটা বিফ'ৰ আফটাৰ আউটছাইড ইনছাইড ডে নাইট বিউটিফুল আগলি ফাৰ নিয়েৰ পিক থ্ৰ' এইকেইটা তোমালোকে ভালদৰে পঢ়ি মনত ৰাখি থবা আজিলৈ মই তোমালোকৰ কুৱেশ্যন এনচাৰ ডিছকাশ্যনখিনি ইমানতে সামৰিছোঁ তোমালোকৰ প্ৰশ্নখিনি আলোচনা কৰিলোঁ আৰু তোমালোকে নিশ্চয় বুজি পাইছা যদি নাই পোৱা তেনেহ'লে তোমালোকে মোক আকৌ কমেণ্টত জনাবা আৰু কুৱেশ্যন নাম্বাৰ ফ'ৰখিনি তোমালোকে মনত ৰাখিবা ইমানতে মোৰ ভিডিঅ'টো আজি সামৰিছোঁ